নমস্কাৰ মই মজিদ তৰা আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনলাইন ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটি হৈছে অসমীয়া ভাষাক অপমান কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা দুই বাঙালী নেতাক জামিনত মুক্তি। বৰাকত অসমীয়া ভাষাৰ বিদ্বেষী মনোভাৱ লৈ প্ৰতিবাদ কৰিছিল বৰাকৰ দুই সংগঠন ক্ৰমে বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্ট আৰু সদৌ অসম বাঙালী যুৱ ছাত্ৰ সংগঠনে। শিলচৰ ৰেল ষ্টেচনত অসমীয়া ভাষাৰ চৰকাৰী পোষ্টাৰত কলা ৰং সানি প্ৰতিবাদ কৰিছিল সংগঠন দুটাৰ নেতাকৰ্মীয়ে। তেওঁলোকে দাবী কৰিছিল যে বৰাকত যিহেতু বঙালী ভাষা চৰকাৰী ভাষা হিচাপে স্বীকৃত, গতিকে বৰাকত অসমীয়া ভাষাৰ পোষ্টাৰ লগোৱাটোৱে 1961 চনৰ ভাষা আইনৰ লগতে বঙালী ভাষাক অৱমাননা কৰিছে। ইয়াৰ পিছতে দুই সংগঠনৰ নেতাক গ্ৰেপ্তাৰ কৰি শাস্তি দিবলৈ দাবী জনাই ৰাজ্যজুৰি প্ৰতিবাদ কৰিছিল ৰাজ্যৰ বিভিন্ন জাতীয় দল সংগঠনে। সেই অনুসৰি বৰাক ডেমক্ৰেটিক ইউথ ফ্ৰণ্টৰ প্ৰতিষ্ঠাতা প্ৰদীপ দত্ত ৰয়লৈ চমন জাৰি কৰে কাছাৰৰ আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰে। ইয়াৰ পিছতে তেওঁ উপস্থিত হয় আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত। তেওঁক 2 ঘণ্টা ধৰি সোধা পোছা কৰাৰ পিছত এৰি দিয়ে আৰক্ষীয়ে আৰু তাৰ পিছতেই তেওঁ এক আনুষ্ঠানিক বিবৃতি প্ৰকাশ কৰি কয় যে অসমীয়া ভাষাৰ পোষ্টাৰত তেনে কৰাটো তেওঁলোকৰ সংগঠনৰ কোনো পৰিকল্পনা নাছিল। তেওঁৰ বিনা অনুমতিতহে সংগঠনটোৰ নেতাই তেনে কৰা বুলি উল্লেখ কৰে। কাছাৰৰ আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰে জনোৱা অনুসৰি অসমীয়া ভাষাৰ পোষ্টাৰত কলা ৰং সনাৰ সৈতে জড়িত 2জন নেতাক মঙলবাৰে আবেলি গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। গ্ৰেপ্তাৰ কৰা দুই নেতাক্ৰমে ৰাজু দেৱ আৰু সমৰ দাস। গ্ৰেপ্তাৰ হোৱা দুই বঙালী নেতা ইতিমধ্যে জামিনত মুক্তি লাভ কৰিছে। সদৌ অসম বঙালী যুৱ ছাত্ৰ সন্থাৰ সমৰ দাস আৰু ৰাজু দেৱক জামিনত মুক্তি দিয়ে আদালতে। বুধবাৰে আবেলি 2জনকে আৰক্ষী আদালতত হাজিৰ কৰোৱাৰ পিছত আদালতে তেওঁলোকক জামিনত মুক্তি দিয়ে। আৰক্ষীয়ে উপযুক্ত প্ৰমাণ নিদিয়াৰ বাবেই দুয়োকে আদালতে মুক্তি দিয়ে বুলি জানিব পৰা গৈছে। তাৰপিছৰ খবৰটিও হৈছে সাৱধান, অসমত পুনৰ দিয়া হ'ব লকডাউন। আঠখিলীয়া নামঘৰত মন্ত্ৰী পীযুষ হাজৰিকাৰ মন্তব্য, কভিডৰ সংক্ৰমণ বৃদ্ধি পালে ৰাজ্যত আকৌ হ'ব লকডাউন। যদি সংক্ৰমণ বেছি হৈ গৈ থাকে আৰু যদি কভিডক ৰোধ কৰিবলৈ আমি সক্ষম নহওঁ তেতিয়াতো আকৌ লকডাউন দিব লাগিব। এইদৰে পুনৰ লকডাউন হোৱাৰ এক সম্ভাৱনাপূৰ্ণ মন্তব্য কৰে মন্ত্ৰী পীযুষ হাজৰিকাই। উল্লেখযোগ্য যে আজি পুৱাতে ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰত উপস্থিত হয় মন্ত্ৰী পীযুষ হাজৰিকা। নামঘৰত বন্তি জ্বলাই সেৱা গ্ৰহণ কৰাৰ পিছতে সংবাদ মাধ্যমৰ আগত মন্ত্ৰীগৰাকী আৰু কয় যে মই ব্যক্তিগতভাৱে লকডাউন নিবিচাৰোঁ। লকডাউনে বহুত ক্ষতি কৰে, অৰ্থনীতি নষ্ট কৰে। মই লকডাউনৰ পক্ষপাতী নহয়, কিন্তু এই বেমাৰটো এনেকুৱা যে য'ত বেছিকৈ সংক্ৰমিত হয় তাত লকডাউনেই হয় শেষ উপায়। সেয়েহে সকলোকে কভিডৰ নীতি নিয়ম মানি চলিবলৈ অনুৰোধ জনায় মন্ত্ৰী পীযুষ হাজৰিকাই। তাৰপিছৰ খবৰটিও হৈছে বাংলাদেশৰ হিন্দুৰ ওপৰত অত্যাচাৰ বন্ধ কৰাৰ দাবীৰে প্ৰধানমন্ত্ৰী শ্বেখ হাছিনালৈ পত্ৰ সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ। হিন্দু সংখ্যালঘুৰ ওপৰত অত্যাচাৰ বন্ধ কৰক। বাংলাদেশৰ প্ৰধানমন্ত্ৰী শ্বেখ হাছিনালৈ স্মাৰক পত্ৰ সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ। বাংলাদেশত ধৰ্মীয় সংখ্যালঘুৰ ওপৰত আক্ৰমণৰ ঘটনাক নিন্দা আমচুৰ। ধৰ্মীয় সংখ্যালঘুক বাংলাদেশত সুৰক্ষা দিয়াৰ দাবী সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৰ। শ্বেখ হাছিনাক ধৰ্ম নিৰপেক্ষ চৰিত্ৰ অক্ষুণ্ণ ৰাখিবলৈ আহ্বান সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থাৰ। হিন্দুৰ ওপৰত সংঘটিত আক্ৰমণত দুখ প্ৰকাশ কৰিছে সদৌ অসম সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ আমচুৱে। ধৰ্মীয় সংখ্যালঘু লোকসকলৰ জীৱন আৰু সম্পত্তিৰ নিৰাপত্তা দিবলৈ আহ্বান জনাইছে আমচুৱে। বন্ধুসকল তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। তাৰপিছৰ খবৰটিও হৈছে 22 অক্টোবৰ অৰ্থাৎ আজিৰ পৰা কামৰূপ মহানগৰ জিলাত 48 ঘণ্টাৰ বাবে বন্ধ থাকিব সকলো পেট্ৰল পাম্প। অইল মাৰ্কেটিং কোম্পানীৰ সৈতে চলি থকা মতানৈক্যৰ বাবে নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনে 22 অক্টোবৰ সন্ধিয়া 6 বজাৰ পৰা পেট্ৰল পাম্পসমূহ কামৰূপ মহানগৰ জিলাত বন্ধ ৰাখিব বুলি ঘোষণা কৰিছে। নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনৰ সভাপতি ৰাজীৱ গোস্বামীয়ে কামৰূপ মহানগৰ জিলা উপায়ুক্তলৈ লিখা এখন আবেদন পত্ৰত এই কথা উল্লেখ কৰে। পত্ৰখনত উল্লেখ কৰা অনুসৰি 22 অক্টোবৰৰ সন্ধিয়া 6 বজাৰ পৰা 48 ঘণ্টাৰ বাবে কামৰূপ মহানগৰ জিলাত পেট্ৰল পাম্পসমূহ বন্ধ থাকিব। অইল মাৰ্কেটিং কোম্পানীৰ একপক্ষীয় আৰু অনিষ্টকাৰী সিদ্ধান্তই পেট্ৰলিয়াম ব্যৱসায়ত পেলাব পৰা কুপ্ৰভাৱৰ বাবেই নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনে এই সিদ্ধান্ত লয় বুলি জনায়।
এই বিষয়টো সম্পৰ্কত কামৰূপ মহানগৰ জিলা উপায়ুক্তক নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনে পূৰ্বে দৃষ্টিগোচৰ কৰিছিল যদিও অইল মাৰ্কেটিং কোম্পানীয়ে সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ সদ্ভাৱ প্ৰদৰ্শন নকৰিলে বুলিও পত্ৰখনত নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ এছ'চিয়েশ্যনে সদৰি কৰে। তাৰ পিছৰ খবৰটিও হৈছে অসমত কিছু পৰিমাণে বৃদ্ধি পাইছে কৰোণাত আক্ৰান্ত হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 308 গৰাকী লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। অসমত বিগত 24 ঘণ্টাত 308 জন লোকৰ দেহত ধৰা পৰিছে কোভিড-19 পজিটিভ। ইয়াৰে 109 জন কামৰূপ মেট্ৰৰ, 24 জন শোণিতপুৰৰ, 22 জন বৰপেটাৰ আৰু 22 জন লখিমপুৰৰ। বুধবাৰৰ দিনটোত ৰাজ্যত সুস্থ হয় 282 জন লোক। ইফালে উক্ত দিনটোত ৰাজ্যত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হয় 1জন লোকৰ। এতিয়া অসমত কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে 2263 জন ৰোগী। তাৰ পিছৰ খবৰটিও হৈছে বদৰুদ্দিন আজমলে মহিলাক যিমান পাৰে সন্তান জন্ম দিবলৈ কয় আৰু আমি বিশ্ববিদ্যালয় মহাবিদ্যালয় মেডিকেল বনোৱাত জোৰ দিওঁ। বদৰুদ্দিন আজমলক কটাক্ষ কৰি এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। বুধবাৰে ভৱানীপুৰ সমষ্টিৰ 3খন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 3খন প্ৰচাৰ সভাতেই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কঠোৰ ভাষাৰে সমালোচনা কৰে বদৰুদ্দিন আজমল আৰু তেওঁৰ দল AIUDFক। ভৱানীপুৰৰ দলীয় প্ৰাৰ্থী ফণী তালুকদাৰৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কয় যে AIUDF গন্ধোৱা দল। AIUDFে মহিলাসকলক ঘৰত তলাচাবি মাৰি সোমোৱাই ৰাখে। মহিলাসকলক না আত্মসহায়ক গোট কৰিবলৈ দিয়ে না কি কৰিবলৈ দিয়ে। পুথিমাৰীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 3খন প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি উন্নয়নৰ বিভিন্ন প্ৰতিশ্ৰুতি দিয়ে। এই প্ৰচাৰ সভাতো AIUDFক টাৰ্গেট কৰি লয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় যে বদৰুদ্দিন আজমলে মহিলাক যিমান পাৰে সন্তান জন্ম দিবলৈ কয়। AIUDFৰ সেয়াই উন্নয়ন। আমাৰ উন্নয়ন হ'ল বিশ্ববিদ্যালয় বনোৱা, কলেজ বনোৱা, মেডিকেল বনোৱা। পাৰ্থক্য ইয়াতেই। এইদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। তাৰ পিছৰ খবৰটিও হৈছে কৰোণা ত্ৰাসৰ মাজতে যোৱা ফেব্ৰুৱাৰী মাহত 3 ঠাইত সম্পত্তি ক্ৰয় কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে। প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ে প্ৰকাশ কৰিলে এই তথ্য। সমগ্ৰ দেশতে কৰোণাই প্ৰায় 1 বছৰতকৈ অধিক সময় ত্ৰাসৰ সৃষ্টি কৰিছে। লকডাউনৰ ফলত বহু তললৈ নামিছে দেশৰ অৰ্থনীতি। বহু লোকে হেৰুৱাইছে চাকৰি। ইয়াৰ মাজতে 12জন কেন্দ্ৰীয় মন্ত্ৰীৰ সম্পত্তিৰ এক তালিকা প্ৰকাশ পাইছে, যিয়ে 2020-21 চনত দেশৰ বিভিন্ন প্ৰান্তত ক্ৰয় কৰিছে সম্পত্তি। বিগত 12 মাহত এই কেন্দ্ৰীয় মন্ত্ৰীকেইগৰাকী অথবা তেওঁলোকৰ পৰিয়ালে দেশৰ বিভিন্ন স্থানত ক্ৰয় কৰিছে সম্পত্তি। 12গৰাকীৰ ক্ৰয় কৰা সম্পত্তিৰ তথ্য পিএমৰ ৱেবছাইটত প্ৰকাশ পাইছে। অৰ্থাৎ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ অফিচিয়েল ৱেবছাইটত এই তথ্য প্ৰকাশ পাইছে। এই 12গৰাকী কেন্দ্ৰীয় মন্ত্ৰীৰ ভিতৰত আছে অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় জাহাজ বন্দৰ জল পৰিবহণ মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ নামো। উল্লেখযোগ্য যে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত ডিব্ৰুগড়ৰ 3 স্থানত মাটি ক্ৰয় কৰিছে। সেই সময়তে অসমৰ মুখ্যমন্ত্ৰী হৈ আছিল। পৰৱৰ্তী সময়ত অসমৰ মুখ্যমন্ত্ৰীৰ পদ লাভ কৰে হিমন্ত বিশ্ব শৰ্মাই আৰু সৰ্বানন্দ সোণোৱালক প্ৰদান কৰা হয় কেন্দ্ৰীয় মন্ত্ৰীৰ দায়িত্ব। পিএমৰ ৱেবছাইটৰ তথ্য মতে তেওঁ মানকটা খনিকৰ মৌজাত 6.7 লাখ টকাৰ মাটি ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে ক্ৰয় কৰিছে আৰু 14.40 লাখ টকাৰ মাটি ফেব্ৰুৱাৰী মাহৰ 23 তাৰিখে ক্ৰয় কৰিছে আৰু 3.50 লাখ টকাৰ মাটি ফেব্ৰুৱাৰী মাহৰ 25 তাৰিখে ক্ৰয় কৰিছে। তাৰ পিছৰ খবৰটিও হৈছে বিশ্বৰ 5গৰাকী শক্তিশালী মুছলমান ব্যক্তিৰ তালিকাত বদৰুদ্দিন আজমলৰ নাম। এগৰাকী প্ৰভাৱশালী অসমৰ মুছলমান ব্যক্তি হিচাপে বিশ্বত উজ্বলিছে মৌলানা বদৰুদ্দিন আজমল। বিশ্বৰ 5গৰাকী শক্তিশালী মুছলমান ব্যক্তিৰ তালিকাত অন্তৰ্ভুক্ত বদৰুদ্দিন আজমলৰ নাম। 5জনীয়া এই তালিকাত মাত্ৰ 2জন ভাৰতীয় লাভ কৰিছে স্থান। এগৰাকী বদৰুদ্দিন আজমল আৰু আনগৰাকী হৈছে উপৰেৰ অধ্যক্ষ আজিম প্ৰেমজী। আখাৰীৰ গৱেষণা সংস্থা ৰয়েল ইছলামিক ষ্ট্ৰেটেজিক ষ্টাডিজ চেণ্টাৰৰ গৱেষণাত এই তথ্য প্ৰকাশ পাইছে। দ্য মুছলিম 500 শীৰ্ষক তালিকাত স্থান লাভ কৰিছে বদৰুদ্দিন আজমলে। আৰ্তজনক সহায় কৰাৰ বাবেই বদৰুদ্দিন আজমলৰ নাম অন্তৰ্ভুক্ত হৈছে। এগৰাকী প্ৰভাৱশালী অসমীয়া মুছলমান ব্যক্তি হিচাপে উজলিছে বিশ্ব দৰবাৰত। একেৰাহে 11 বাৰলৈ 5গৰাকী প্ৰভাৱশালী মুছলমান ব্যক্তিৰ তালিকাত অন্তৰ্ভুক্ত হৈ আহিছে বদৰুদ্দিন আজমলৰ নাম।
মৌলানা বদৰুদ্দিন আজমল AIUDFৰ সভাপতি। ৰাজনীতিৰ উপৰিও সামাজিক কাম কাজতো আধিপত্য বিস্তাৰ কৰি আহিছে মৌলানা বদৰুদ্দিন আজমলে। আজমল এজন প্ৰখ্যাত ব্যৱসায়ীও। আজমল গ্ৰুপ অফ কোম্পানীত আছে পাৰফিউম, তেল আৰু কাপোৰৰ ব্যৱসায়। তাৰপিছৰ খবৰটিও হৈছে 22 অক্টোবৰত বন্ধ থাকিব দন্ত চিকিৎসাৰ OPD সেৱা। বৃহৎ আন্দোলন ঘোষণা অসম দন্ত চিকিৎসা সেৱা সন্থাৰ। 22 অক্টোবৰত সম্পূৰ্ণৰূপে বন্ধ থাকিব দন্ত চিকিৎসাৰ OPD সেৱা। 26, 27, 28 অক্টোবৰত সম্পূৰ্ণ বন্ধ থাকিব এই সেৱা। ইয়াৰ লগতে 1, 2, 3 নৱেম্বৰত সম্পূৰ্ণৰূপে বন্ধ থাকিব দন্ত চিকিৎসাৰ OPD সেৱা। অৱশ্য জৰুৰীকালীন সেৱাক ৰেহাই দিয়া হ'ব এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা। পৰৱৰ্তী আন্দোলনৰ কাৰ্যসূচীৰ সিদ্ধান্ত সাধাৰণ সভাত লোৱা হ'ব। 7টাকৈ দাবী পূৰণ নকৰাৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচীৰ কথা আজি গুৱাহাটীৰ আমচাৰ ভৱনত এক সংবাদমেলযোগে ঘোষণা কৰে অসম দন্ত চিকিৎসা সেৱা সন্থাৰ সভাপতি ডাক্তৰ দিলীপ কুমাৰ শইকীয়াই। সংবাদমেল সম্বোধন কৰি তেওঁ কয় যে পদোন্নতিৰ ব্যৱস্থাকৰণ কৰা, দন্ত চিকিৎসকৰ পদৰ সংখ্যা বৃদ্ধি কৰা, টাইম স্কেল কাৰ্যকৰীকৰণ কৰা, দন্ত চিকিৎসকৰ পদসমূহ শীঘ্ৰে পূৰণ কৰাকে ধৰি মুঠ 7টা দাবী সমাধানৰ বাবে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। ডাক্তৰ দিলীপ কুমাৰ শইকীয়াই কয় যে পদোন্নতিৰ কাৰণে 2007 চনৰ পৰা বহুবাৰ চৰকাৰক স্মাৰক পত্ৰ দি ফল নোপোৱাত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষ চাপো। উচ্চ ন্যায়ালয়ে 2010 চনত আমাৰ সপক্ষে ৰায়দান কৰি দন্ত চিকিৎসকসকলক পদোন্নতিৰ ব্যৱস্থা কৰিবলৈ নিৰ্দেশ দিয়ে। সেই নিৰ্দেশ পাই চৰকাৰেও পদোন্নতিৰ চৰকাৰী প্ৰক্ৰিয়া আৰম্ভ কৰে। কিন্তু অতি পৰিতাপৰ কথা এই যে সুদীৰ্ঘ 12 বছৰে চিকিৎসকসকলৰ পদোন্নতিৰ কামটো শীৰ্ষ আমোলা বিষয়াৰ গাফিলতিৰ বাবে নহল। আনহাতে তেওঁ কয় যে বৰ্তমান অসম চৰকাৰৰ বিভিন্ন চিকিৎসালয়ত মঞ্জুৰীপ্ৰাপ্ত দন্ত চিকিৎসকৰ পদ 130টা। তাৰ বিপৰীতে বৰ্তমান 85গৰাকী দন্ত চিকিৎসক কৰ্মৰত হৈ আছে। বাকী পদবোৰ খালী হৈ আছে। 2.5 লাখ লোকৰ বিপৰীতে বৰ্তমান এজন দন্ত চিকিৎসক আছে। কিন্তু চৰকাৰী হিচাপ মতে 5,000 জনসংখ্যাৰ বিপৰীতে এজন চিকিৎসক থাকিব লাগে। সেয়াই দন্ত চিকিৎসকৰ পদৰ সংখ্যা বৃদ্ধি কৰাৰ লগতে খালী পদসমূহ শীঘ্ৰে পূৰণ কৰিবলৈ দাবী জনায় সংবাদমেলৰ জৰিয়তে।